Hello friends, welcome back to my YouTube channel. Moi Anurag Sharma. Apnalok sokoluke punorbar swagatam janaisu mur YouTube channel loi. Aji moi apnalokor honmukhot eta notun video loi uposthit hoisu aru ajir video tot moi apnalokor ketaman dutaman prashnor uttor dim. Mane basically APSC er jihokol combined competitive examinationor aspirant ase ba jihokole ebar prelims clear nokori ple mains dibole napale to teoloke muk bahut khini mails moi receive kori asilu bahut khini comment section oto paisilu to teoloke hudi asile next APSC er combined competitive examination for 2023-24 batchor karone notun advertisement ketia ulabo to moi apnalokok tar agote eta bostu clear korbo bisarisu de aji kedimana agote deputy commissioners conference ekhon hoisile assam government or dr sib assamor chief minister honorable chief minister dr himanta biswa sharma he conference khonot kisuman bostu clarification disile je etiapa district administrationot okoman hal holoni hoise thik ase district administrationot deputy commissioner jon chief secretary hisape yate roll out koribo mane teor role to chief secretary hisape hobo district khonor ba district commissioner hisape teok designation kora hoise ar logote prottek okomot jehetu okomor jontu assam legislative assembly tat 126 ta seats as a 126th constituency apnalokor ejon ejon additional deputy commissioner thakibo tar tolot circle officer homu thakibo executive magistrate homu thakibo sdo khini thakibo thik ase to teneke teneke bostu tu teneke teneke dhora hoise karon 126th constituency additional deputy commissioner mane 126 jon additional deputy commissioner tate thakibo tar pisot circle officer duta branch kora hol eta hol circle officer civil eta hol circle officer revenue ঠিক আছে তো তেনেকে তেনেকে হেই 126 টা কনস্টিটিউয়েন্সিত সার্কেল অফিসার দুজন দুজন হবো তো তেনেকে ডাবল হয়ে যাব বস্তুটো 126 ইনটু 2 হয়ে যাব মানে অ্যারাউন্ড 252 মান হবো ঠিক আছে তো তেনকুয়া তেনেকে ধরনর তেনেকে যদি আপনাদের চাই তাহলে ভ্যাকেন্সিস বহুত ক্রিয়েট হবো আসাম সিভিল সার্ভিস আর সার্কেল অফিসার খিনি যিখিনি যেহেতু আজিকালি আসাম সিভিল সার্ভিস কেডারের পৰা নহয় আসাম ল্যান্ড এন্ড রেভিনিউ সার্ভিস কেডারের পৰা দিয়া হয় কিছুমান দুই এজন আছে আসাম সিভিল সার্ভিস কেডারের আগৰ কিন্তু এতিয়া বৰ্তমান আসাম ল্যান্ড এন্ড রেভিনিউ সার্ভিসৰ কেডার যেহেতু বেলেগকে ক্রিয়েট কৰা হল তো সেইটো কাৰণে এবাৰ আসাম ল্যান্ড এন্ড রেভিনিউ সার্ভিস আৰু লগতে আসাম সিভিল সার্ভিসৰ ভ্যাকেন্সিস বহুত উলোৱা সম্ভাৱনা আছে সম্ভাৱনা মানে কি এই ডিসিশনটো যেহেতু ললে তো ভ্যাকেন্সিস বহুতেই ক্রিয়েট হ'ব তো এৰাউণ্ড আপোনালোকে আসাম সিভিল সার্ভিস আৰু লগতে আসাম ল্যান্ড এন্ড রেভিনিউ সার্ভিসৰ ভ্যাকেন্সিস ইয়াতে এক্সপেক্ট কৰিব পাৰে বহুত বেছি ভ্যাকেন্সিস এক্সপেক্ট কৰিব পাৰে মোৰ দেন 100 প্লাস ভ্যাকেন্সিস এই দুটাতে থাকিব 100 কি 200 মান ভ্যাকেন্সিস ওলাব পাৰে দুইটা মিলাই পেলাই আসাম সিভিল সার্ভিস আৰু আসাম ল্যান্ড এন্ড রেভিনিউ সার্ভিস আৰু বাকী অন্যান্য এলআই সার্ভিস বিলাকৰ ভ্যাকেন্সিস ওলাব পাৰে এতিয়া আসাম পুলিশ সার্ভিসৰ ভ্যাকেন্সিস বা আৰু অন্যান্য অন্য যিমানখিনি এলআই সার্ভিসেস আছে তো সেইখিনি ভ্যাকেন্সিস কিমান হ'ব গম পোৱা নাই কিন্তু আসাম সিভিল সার্ভিস আৰু আসাম ল্যান্ড এন্ড রেভিনিউ সার্ভিসৰ ভ্যাকেন্সিস এৰাউণ্ড 200 মান ওলাব লাগে বুলি ইয়াতে ইনফৰমেশ্যন পাইছোঁ আৰু লগতে এপিএসসি এতিয়া যিহেতু কম্বাইন কমিটি মেইনছ এক্সামিনেশ্যন কণ্ডাক্ট কৰিলে জুলাই 8-9-10 তো এই কম্বাইন কমিটি মেইনছ এক্সামিনেশ্যনৰ ৰিজাল্ট আপোনালোকে আগষ্টৰ লাষ্টৰ ফালে নহ'লে ছেপ্টেম্বৰত এক্সপেক্ট কৰিব পাৰে আৰু ছেপ্টেম্বৰ যদি ৰিজাল্ট দিয়া হয় এবাৰ যিহেতু অকণমান ভেকেন্সিজ বেছি আছে তো সেইটো কাৰণে ভাইভাটো 2700 মান ভাইভাৰ কাৰণে যাব 2700 প্লাছ কেণ্ডিডেটছ তো সেইটো কাৰণে 2700 কেণ্ডিডেটছৰ ভাইভাল হওঁতে অলপ টাইম লাগিব তো এৰাউণ্ড এমাহতকৈ বেছি টাইম দৰকাৰ পৰি যাব পাৰে তো সেইটো কাৰণে সেইটো যদি চাওঁ তেতিয়াহ'লে ছেপ্টেম্বৰ ফাৰ্ষ্টত যদি ৰিজাল্ট ওলায় তেতিয়াহ'লে অক্টোবৰৰ শেষৰ ফালে এই গোটেই কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2022ৰ গোটেই বেটছটো কমপ্লিট হৈ যাব গোটেই প্ৰচিডিয়াৰটো মানে তো তেতিয়াহ'লে আপোনালোকে নৱেম্বৰত নতুন এডভাৰটাইজমেণ্ট এক্সপেক্ট কৰিব পাৰে এ পি এছ চিৰ ফালৰ পৰা কমিশ্যনৰ ফালৰ পৰা ফৰ দি কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2023-24 প্ৰিলিমিনেৰী আৰু লগতে যিহেতু জেনেৰেল ইলেকশ্যন আহি আছে মানে লোকসভা ইলেকশ্যন আহি আছে 2024ৰ এপ্ৰিল মে'ত ঠিক আছে এপ্ৰিল মে'ত জেনেৰেল ইলেকশ্যন মানে লোকসভা ইলেকশ্যন হ'বলৈ গৈ আছে তো সেইটো কাৰণে এ পি এছ চি যদি নৱেম্বৰত আপোনালোকৰ এডভাৰটাইজমেণ্ট ৰিলিজ কৰে তেতিয়াহ'লে জানুৱাৰীমানত জানুৱাৰী লাষ্টৰ ফালে শেষৰ ফালে মানে লাষ্ট উইক ফালে আপোনালোকৰ প্ৰিলিমিনেৰী এক্সামিনেশ্যন কণ্ডাক্ট কৰি দিব জানুৱাৰী শেষৰ ফালে নহ'লে ফেব্ৰুৱাৰীৰ ভিতৰতে ঠিক আছে তো মাৰ্চলৈকে নিনিব তো সেইটো কাৰণে আপোনালোকে প্ৰিলিমিনেৰী এক্সামিনেশ্যন নেক্সট কম্বাইন কমিটি এক্সামিনেশ্যন প্ৰিলিমিনেৰী এক্সামিনেশ্যন এক্সপেক্ট কৰিব পাৰে জানুৱাৰী ফেব্ৰুৱাৰী বুলিয়ে মই এতিয়া কৈ থ'ম বৰ্তমান একো যদি তেনেকুৱা একো প্ৰব্লেমছ নাহে তেতিয়াহ'লে একো যদি ইছ্যু ক্ৰিয়েট নহয় তেতিয়াহ'লে জানুৱাৰী ফেব্ৰুৱাৰী আপোনালোকে কম্বাইন কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন ফৰ 2023-24 এক্সপেক্ট কৰিব পাৰে আৰু লগতে এডভাৰটাইজমেণ্টটো আপোনালোকে এইটো বছৰ নৱেম্বৰৰ ফালে এক্সপেক্ট কৰিব পাৰে নতুন এডভাৰটাইজমেণ্ট তো সেইটো কাৰণে প্ৰিপেয়াৰ হৈ থাকক এতিয়াৰ পৰা আপোনালোকে প্ৰিপেৰেশ্যনৰ ষ্ট্ৰেটেজিটো বনাওক মই এটা ছেপাৰেট প্লে'লিষ্ট ক্ৰিয়েট কৰি থ'ম বাৰু এই প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজিৰ কাৰণে যে কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যন 2000 কম্বাইন কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2024 বুলি তাতে মই সকলো ধৰণৰ প্ৰিলিমিনেৰী ৰিলেটেড সকলো ধৰণৰ আপোনালোকক ছাপৰ্ট দিবলৈ চেষ্টা কৰিম সেই প্লে'লিষ্টটোৰ লিংকটো মই ডেছক্ৰিপশ্যনত শ্বেয়াৰ কৰিম
তো আপোনালোকে সেইটো লিংক চালে মানে গম পাব আৰু লগতে এই কম্বাইন কম্পিটিটিভ এক্সামিনেশ্যনৰ অন্য ৰিলেটেড ভিডিঅ'বোৰ ভিউ কৰিবৰ কাৰণেও এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনটো চেক কৰিব লগতে মোৰ আৰু এটা চেনেল আছে অসম আইকি বুলি সেই চেনেলটোৰ লিংকটো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতে শ্বেয়াৰ কৰিছোঁ আপোনালোকে সেইটো চেনেলো ছাবস্ক্ৰাইব কৰিব পাৰিব চ' দে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামছবিলাক দিয়াৰ ক্ষেত্ৰত আৰু অলপ এক্সট্ৰা গাইডেন্স পাই যায় বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ মই জাষ্ট আপোনালোকক এইখিনি ক্লেৰিফিকেশ্যন দিবৰ কাৰণে ভিডিঅ'টো বনালোঁ আপোনালোকৰ পৰা বহুতখিনি পাই আছিলোঁ মেইলছ আৰু লগতে কমেণ্ট ছেকশ্যনতো বহুতখিনি কমেণ্টছ পাইছিলোঁ এইটোৰ বিষয়ে তো সেইটো কাৰণে এইখিনি ক্লেৰিফিকেশ্যন দিলোঁ তো আৰু এবাৰ কৈ দিছোঁ মই আপোনালোকে এইবাৰ নতুন কম্বাইন কম্পিটিটিভ প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2023-24 এডভাৰটাইজমেণ্ট আপোনালোকে নৱেম্বৰ মাহত এক্সপেক্ট কৰিব পাৰে আৰু লগতে প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2023-24 আপোনালোকে জানুৱাৰী ফেব্ৰুৱাৰী মাহত এক্সপেক্ট কৰিব পাৰে জানুৱাৰী ফেব্ৰুৱাৰীত আপোনালোকৰ প্ৰিলিমিনেৰী হোৱা সম্ভাৱনা বহুত বেছি আছে ঠিক আছে তো সেইটো কাৰণে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজিটো বনাই পেলাই প্ৰিপেৰেশ্যনটো কণ্টিনিউ কৰক বাকী ইমানে আছিলে মোৰ ভিডিঅ'বোৰ চাই যদি ভাল পায় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি ফেমিলি ফ্ৰেণ্ডছ ৰিলেটিভছ আৰু চিনাকি এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব লগতে কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছবিলাকৰ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম বাকী আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰি আপোনালোক সকলোৰ পৰা বিদায় ল'লোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ প্ৰিপেৰেশ্যন কৰি থাকক সকলোৱে অল দ্য বেষ্ট থাকিলে বাই টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জয় অসম।